বৰদিন পবিত্ৰ বৰদিন উপলক্ষে বিশ্বৰ প্ৰান্তে প্ৰান্তে আনন্দমুখৰ পৰিৱেশ নানাৰঙী আলোকসজ্জাৰে উজ্বলি উঠিছে বাটপথ ঘৰ প্ৰতিষ্ঠান সকলো সান্তাক্লজৰ উপহাৰ আটক ধুনীয়াকৈ সজাই তোলা খ্ৰীষ্টমাছ ট্ৰী ৰং বিৰঙী লাইটেৰে বৰদিনৰ উৎসাহৰ পৰিৱেশ বিশ্বৰ বিভিন্ন দেশত বৰদিন উপলক্ষে সজাই পৰাই তোলা হৈছে প্ৰতিটো চুককোণ শিশুসকলৰ বিশেষকৈ আকৰ্ষণৰ কেন্দ্ৰবিন্দু সান্তাক্লজ সান্তাক্লজে লৈ আহিছে উপহাৰ খ্ৰীষ্টান ধৰ্মীয় লোকসকলৰ পবিত্ৰ উৎসৱ বৰদিনৰ বাবে প্ৰস্তুত হৈছে সুস্বাদু খাদ্য দেশৰ বিভিন্ন প্ৰান্ততো বৰদিনৰ উখল মাখল পৰিৱেশ বৰদিন উপলক্ষে পুডুচেৰী কৰ্ণাটকা মুম্বাই গোৱাৰ লগতে বিভিন্ন ঠাই উৎসৱমুখৰ পৰিৱেশত বুৰ গৈছে আটোমটোকাৰিকৈ সজোৱা হৈছে গীৰ্জাঘৰসমূহ এয়া শ্বিলঙৰ দৃশ্য বৰদিন বুলি পৰিৱেশেই হৈ পৰিছে সুকীয়া বতাহত ভাহি আহিছে কেৰলৰ মূৰ্ছনা জাকত চিলিকা হৈ পৰিছে পাহাৰীয়া চহৰখন শ্বিলঙৰ পুলিচ বজাৰৰ পৰা আৰম্ভ কৰি বিভিন্ন ঠাইত বৰদিনৰ ব্যাপক ব্যস্ততা বিশ্বৰ বিভিন্ন ঠাইৰ লগতে অসমৰ গোৱালপাৰাতো খ্ৰীষ্টান ধৰ্মীয় লোকসকলৰ মাজত পবিত্ৰ বৰদিনৰ আনন্দ গোৱালপাৰা চহৰৰ নতুন বজাৰত বিভিন্নজনে বৰদিনৰ ষ্টাৰ খ্ৰীষ্টমাছ ট্ৰী সান্তাক্লজৰ টুপি আদি ক্ৰয় কৰি ভিৰ কৰা পৰিলক্ষিত হৈছে এনেদৰেই বৰদিন উপলক্ষে খ্ৰীষ্টান ধৰ্মীয় লোকসকলৰ মাজত বিৰাজ কৰিছে উৎসৱমুখৰ এক পৰিৱেশে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট